নমস্কাৰ, মই হিৰণময়, আপুনি চাই আছে দা অপিনিয়ন। অসম সাহিত্য সভা অসমৰ জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ। অসমীয়া ভাষা সাহিত্যৰ ইতিহাসত অসম সাহিত্য সভাৰ ভূমিকাক কোনেও নস্যাত কৰিব নোৱাৰে, যদিও যোৱা কেইবছৰমানৰ অভিজ্ঞতাই দেখুৱাইছে যে ক্ষমতাকেন্দ্ৰিক খোৱা কামোৰা তথা বিত্তীয় কেলেংকাৰীত অভিযুক্ত একাংশ পদবীধাৰীৰ অনৈতিক কাৰ্যকলাপৰ ফলশ্ৰুতিত এসময়ৰ অসমীয়াৰ হিয়াৰ আমঠু অসম সাহিত্য সভা আজি দুখৰ কাৰণত পৰিণত হৈছে। ক্ষমতাৰ বাবে অসমৰ আটাইতকৈ পুৰণি সাহিত্য অনুষ্ঠানটোৰ গৰিমা কিছু লাঘৱ হৈছে। ইয়াৰে কিছুমানে সাহিত্য সভাক যে ৰাজনৈতিক উদ্দেশ্য পূৰণটো ব্যৱহাৰ কৰিছে, এই কথাও স্পষ্ট হৈ পৰিছে। এনেবোৰ কাৰণতে সাহিত্য সভাৰ প্ৰতি অসমৰ মানুহৰ আস্থা নোহোৱা হৈছে। সাহিত্য সভাৰ লগত প্ৰকৃত সাহিত্যিক কেইজন জড়িত হৈ আছে, সেয়াও এতিয়া প্ৰশ্নবোধক। প্ৰতিটো দিনতে সমালোচনাৰ কেন্দ্ৰবিন্দু হৈ পৰা কথাবোৰ ভাতৰ লগত পানী খোৱাৰ ঘটনা যেন হৈ পৰিছে। সাহিত্য সভাৰ কাণ্ডাৰীসকলৰ নিৰ্বিকাৰ তথা অনমনীয় মনোভাৱৰ বাবেই অসমৰ জাতি জনগোষ্ঠীৰ মাজত বিভেদকামী চিন্তাধাৰাই মূৰ দাঙি উঠিছে বুলি বহুতে ক'ব খোজে। সময়ে সময়ে আলোচিত হৈ আহিছে যে অসম সাহিত্য সভাই বিভিন্ন জনগোষ্ঠীয় ভাষা সাহিত্যক সভাৰ মঞ্চত সঠিকভাৱে প্ৰতিনিধিত্ব কৰিবলৈ নিদিয়া তথা এই ভাষাবোৰক পৰিপুষ্ট কৰিবলৈ চেষ্টা নকৰাৰ ফলশ্ৰুতিত অসমৰ ভিন্ন জনগোষ্ঠীয় সংগঠন ক্ষোভিত হৈছে আৰু নিজ নিজ জনগোষ্ঠীয় ভাষিক সাহিত্য সভাৰ জন্ম দিছে। তথাপিও এতিয়াও মূল সুঁতি হিচাপে অসম সাহিত্য সভাৰ মুখলৈ আশাৰে বাট চাই আছে অসমৰ ৰাইজে। অসমৰ জাতীয় অনুষ্ঠান হিচাপে প্ৰতিগৰাকী অসমীয়াৰ মৰম আৰু শ্ৰদ্ধাৰ অনুষ্ঠান অসম সাহিত্য সভাক লৈ আকৌ আৰম্ভ হৈছে বিতৰ্ক। বিতৰ্ক চলিছে সভাৰ পৰৱৰ্তী সভাপতি নিৰ্বাচনক লৈ। তাৰ লগে লগে উত্থাপিত হৈছে সভাৰ বিত্তীয় কেলেংকাৰীৰ প্ৰসংগও। ডিব্ৰুগড় আঞ্চলিক কাৰ্যালয়ৰ মেৰামতি নামত ভুৱা একাউণ্ট খোলা, সমান্তৰালকৈ দুটা একাউণ্ট কেনেকৈ আৰু কিয় খোলা হৈছিল তাক লৈ উত্থাপিত হৈছে বহু প্ৰশ্ন। আনহাতে সভাৰ বহিষ্কৃত প্ৰাক্তন প্ৰধান সম্পাদক ডক্টৰ জগদীশ পাটগিৰ বিত্তীয় কেলেংকাৰীৰ সম্পৰ্কেও সৰব হৈ পৰিছে একাংশ প্ৰতিনিধি। 45 লাখ টকীয়া কেলেংকাৰীত জড়িত পাটগিৰি নাম সভাপতিৰ পদৰ বাবে চৰ্চিত হোৱাত ক্ষোভিত হৈছে একাংশ সদস্য। এনে বিতৰ্ক বাদ বিবাদৰ অন্তত ESA দৰ্জে থংছে সাহিত্য সভাৰ সভাপতি হ'বলৈ মন মেলা বুলি কৰা ঘোষণাই আশাবাদী কৰি তুলিছে অসম সাহিত্য সভাৰ শ্ৰদ্ধাশীল প্ৰতিগৰাকী অসমীয়াক। ESA দৰ্জে থংছি অসম আৰু অৰুণাচল প্ৰদেশৰ যুগুমীয়া প্ৰীতিৰ প্ৰতিনিধিত্ব কৰা এজন সাহিত্যিক। ESA দৰ্জে থংছিয়ে অৰুণাচলত জন্মগ্ৰহণ কৰিছিল যদিও প্ৰতিগৰাকী অসমীয়াৰ মাজত পৰিচিত আৰু বুকুৰ আপোন। ESA দৰ্জে থংছিয়ে নিৰবিচ্ছিন্নভাৱে অসমীয়া ভাষাতে সাহিত্য চৰ্চা কৰি গৈছে। কেইবাখনো উপন্যাস, গল্প সংকলন, আত্মজীৱনীৰে অসমীয়া ভাষা সাহিত্যক চহকী কৰা সাহিত্যিকগৰাকীয়ে অসমৰ সৈতে ৰাখিছে মধুৰ সম্পৰ্ক। প্ৰায় বিতৰ্কৰ মাজত সোমাই পৰা অসম সাহিত্য সভাক থংছিয়ে প্ৰকৃত সাহিত্যৰ মাজলৈ উভতাই আনি সামগ্ৰিকভাৱে সংস্কাৰ সাধন কৰিব পাৰিব বুলি একাংশ লোকৰ বিপৰীতে কেইজনমান স্বাৰ্থলোভী লোকে আক্ৰমণৰ লক্ষ্য কৰি লৈছে ESA দৰ্জে থংছিক। সাংগঠনিক দক্ষতাহীনতাৰ অভাৱৰ অযুক্তিকৰ প্ৰশ্নৰ উত্থাপনেৰে এছাম লোকে ESA দৰ্জে থংছিৰ দৰে প্ৰতিভাৱান সাহিত্যিকক অসম সাহিত্য সভাৰ সভাপতি পদৰ বাবে অযোগ্য বুলি প্ৰতিপন্ন কৰিবলৈ উঠি পৰি লাগিছে। কাৰ্যনিৰ্বাহ নকৰাকৈয়ে কেনেকৈয়ে এগৰাকী ব্যক্তিৰ যোগ্যতাক লৈ প্ৰশ্ন কৰিব পাৰে, সেয়াও এতিয়া ডাঙৰ প্ৰশ্নবোধক। উত্তৰ পূৰ্বাঞ্চলৰ হাত ভনীৰ মাজত সমন্বয়ৰ বৃহৎ বাৰ্তালৈ অসম সাহিত্য সভাৰ সভাপতিৰ দায়িত্ব ল'বলৈ আগ্ৰহ প্ৰকাশ কৰা বিশিষ্ট সাহিত্যিকগৰাকীক সমৰ্থন কৰাৰ বিপৰীতে বহিৰাজ্যৰ মানুহ বুলি কোৱা কথাষাৰে অসমৰ সাহিত্যপ্ৰেমী লোকসকলক বাৰুকৈয়ে ব্যথিত কৰি তুলিছে। যিগৰাকী সাহিত্যিকে অসমত শিক্ষা গ্ৰহণ কৰি অসমীয়া ভাষা সাহিত্য চৰ্চা কৰি অসমীয়া ভাষাত লিখি অসমীয়া ভাষাক চহকী কৰিছিল, যিগৰাকী সাহিত্যিকৰ গ্ৰন্থৰ বাবে অসমীয়া সাহিত্য একাডেমীৰ দৰে বঁটা লাভ কৰিছিল, এইগৰাকী মহান সাহিত্যিকক বহিৰাজ্যৰ মানুহ বুলি কোৱাটো অতি লজ্জাজনক আৰু পৰিতাপৰ বিষয়। ধন্যবাদ। চাই থাকিব দা অপিনিয়ন।